should as is o uld should এটা হৈছে modal verb আৰু ইয়াক আমি উচিত অৰ্থত ব্যৱহাৰ কৰোঁ সো বন্ধুসকল আমি চাৰিটা স্ট্ৰাকচাৰ লিখিছো আৰু সেই চাৰিটা স্ট্ৰাকচাৰে দি আমি চাৰি ধৰণৰ সেন্টেন্স আমি গঠন কৰিবলৈ শিকিম যি সেন্টেন্স বিলাকত আমি should ইউজ কৰোঁ যদি ভিডিওটো ভাল লাগে লাইক কমেন্ট শেয়াৰ কৰিব আৰু যদি প্ৰথমবাৰৰ বাবে চেনেলটো চাই আছে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব বন্ধুসকল ইয়াতে লক্ষ্য কৰক should মানে হৈছে উচিত কোনটা কাম কৰা উচিত দ্যাট মিন্স আমি এনেকুৱা যেতিয়া বাক্যটা প্ৰকাশ কৰোঁ তেতিয়া আমি should ব্যৱহাৰ কৰিব লাগে সো ইয়াতে মই চাৰিটা স্ট্ৰাকচাৰ লিখিছো আৰু এই স্ট্ৰাকচাৰ কেইটালৈ লক্ষ্য কৰক এই স্ট্ৰাকচাৰ কেইটা দি আমি বিভিন্ন সেন্টেন্স গঠন কৰিব পাৰি জাস্ট আমি মনত ৰাখিব লাগে স্ট্ৰাকচাৰটো কি আছিল ইয়াতে প্ৰথম স্ট্ৰাকচাৰটো লক্ষ্য কৰক আমি প্ৰথমতে সাবজেক্ট দিছো তাৰ পিছত should তাৰ পিছত v1 object that means আমি সাবজেক্টৰ পিছত should দিম আৰু তাৰ পিছত ভাৰ্বৰ যেটো বেস ফৰ্ম আছিল that means ভাৰ্বটো আমি প্ৰেজেন্ট ফৰ্মত লিখিব লাগিব তেতিয়া আমি সেন্টেন্স বিলাক গঠন কৰিব পাৰিম উচিত অৰ্থ that means আমি এইটো স্ট্ৰাকচাৰ গঠন কৰিলে যে কোনটা বাক্য উচিত অৰ্থ বুজায় তেতিয়া আমি এইটো স্ট্ৰাকচাৰ গঠন কৰিম তাৰ পিছত স্ট্ৰাকচাৰটো লৈ চাওক আমি সাবজেক্টৰ পিছত should be দিছো আৰু অবজেক্ট লগাই দিছো ন যে should be আমি কেতিয়া ইউজ কৰিম যেতিয়া বাক্য এটাত আমি এনেকুৱা বুজাম কিবা এটা হোৱা বুজায় that means হোৱা উচিত that means হোৱা উচিত এনেকুৱা অৰ্থত আমি এইটো স্ট্ৰাকচাৰ গঠন কৰিম আৰু সাবজেক্টৰ পিছত should have been আমি ইউজ কৰিম তেতিয়া যেতিয়া হোৱা উচিত আছিল that means কোনো এটা বস্তু হোৱা উচিত আছিল পাষ্টত বুজাম আৰু ডাইৰেক্ট should be ইউজ কৰিলে আমি প্ৰেজেন্টত বুজাম যে হোৱা উচিত তাৰ পিছত এটা স্ট্ৰাকচাৰ লিখছো সাবজেক্টৰ পিছত should তাৰ পিছত have তাৰ পিছত অবজেক্ট দিছো ন এইটো স্ট্ৰাকচাৰ আমি গঠন কৰিম যেতিয়া যে কোনো এটা বস্তু থকা উচিত যে থকা উচিত ক্ষেত্ৰত আমি should have ইউজ কৰিম সো আমি ইয়াত এটা এটাকে এক্সাম্পল লৈছো আৰু সেই এক্সাম্পল কেইটা আপোনালোকে ভালকৈ বুজি লওক আৰু এইনেকৈয়ে বিভিন্ন সেন্টেন্স আপোনালোকে নিজে নিজে ক'ব পাৰিব যে প্ৰথম এক্সাম্পলটো লৈ চাওক যে তোমাৰ মা দেউতা বুজা উচিত তোমাৰ মা দেউতা বুজা উচিত এইটো আমি এক নম্বৰ স্ট্ৰাকচাৰ ফলো কৰিম সো তোমাৰ মা দেউতা আমি সাবজেক্টটো লিখি দিম যে your parents আমি কি লিখিলো your parents তাৰপিছত আমি ইয়াত should লগাই দিলো যে your parents should এবাৰ আমি ভাৰ্বৰ বেস ফৰ্ম লগাই দিম that means ইয়াতে কোৱা হৈছে বুজা উচিত that means understand your parents should understand দি দিলো ন সো সেন্টেন্সটো আমাৰ গঠন হৈ গ'ল so your parents should understand you should go তুমি যোৱা উচিত you should come here তুমি ইয়াত অহা উচিত এই ধৰণে আমি সিম্পল ভাবে সেন্টেন্সবিলাক গঠন কৰিব পাৰো তুমি তাত যোৱা উচিত এইটো লৈ চাওক তুমি তাত যোৱা উচিত আমি কি লিখিম সাবজেক্ট লিখিলো you তাৰ পিছত দিব লাগিব should you should যোৱা উচিত এবাৰ চাওক যে আমি ভাৰ্বৰ বেস ফৰ্ম লগাই দিম go মানে যোৱা আমি ভিয়নত লিখিলো তাত that means there যে you should go there তুমি তাত যোৱা উচিত তুমি হট হোৱা উচিত এবাৰ এইটো লৈ চাব এই দুটা সেন্টেন্স আমি প্ৰথম স্ট্ৰাকচাৰটো ফলো কৰিছো that means কোনো এটা কাম কৰা উচিত এই ক্ষেত্ৰত আমি জাস্ট should এপ্লাই কৰিছো আৰু ভাৰ্বৰ বেস ফৰ্ম লগাই দিছো এবাৰ এইটো সেন্টেন্সত আমি কি কৰিম হোৱা উচিত ইয়াতে চাব তুমি হট হোৱা উচিত এইটোৰ ক্ষেত্ৰত আমি should be ইউজ কৰিম that means you subject লগাই দিলো ইয়াৰ পিছত আমি দিম should এবাৰ be দিব লাগিব যে you should be এবাৰ কি হোৱা উচিত হট হোৱা উচিত that means honest you should be an honest তুমি এজন হট হোৱা উচিত that means আমি এনেকে সেন্টেন্স বিলাক গঠন কৰিব পাৰো you should be a doctor তুমি এজন ডক্টৰ হোৱা উচিত এই ক্ষেত্ৰত আমি 2 নম্বৰ স্ট্ৰাকচাৰটো ফলো কৰিম এবাৰ তুমি হট হোৱা উচিত আছিল এবাৰ আমি পাষ্টত বুজাম এই সেন্টেন্সটোকে আমি কেনেকৈ লিখিম পাষ্টত বুজালে যে হোৱা উচিত আছিল পাষ্টত ন সো আমি জাস্ট কি কৰিম should have been ইউজ কৰিম ইয়াতে আমি সাবজেক্ট দিলো you তাৰ পিছত লগাই দিম should have been এবাৰ আমি কি কৰিম an honest আগৰ দৰে আমি লিখি দিলো যে you should have been an honest তুমি এজন হট হোৱা উচিত আছিল that means এটো আমি পাষ্টত বুজাইছো যেতিয়া আমি পাষ্টত হোৱা উচিত এনেকুৱা বুজাম তেতিয়ালে সাবজেক্টৰ পিছত should have been আমি ইউজ কৰিব লাগিব এটা আমি 4 নম্বৰ যেটো স্ট্ৰাকচাৰ লিখিছো সাবজেক্টৰ পিছত should have আমি ইউজ কৰিম যেতিয়া কোনো এটা বস্তু থকা উচিত এনেকুৱা ক্ষেত্ৰত আমি 4 নম্বৰ স্ট্ৰাকচাৰটো ইউজ কৰিম এবাৰ এটো চাওক আমাৰ এটা অভিধান থকা আছে that means অভিধান মানে হৈছে ডিকশনাৰী সো এই ক্ষেত্ৰত আমি এইটো স্ট্ৰাকচাৰ গঠন কৰিম should have দিব লাগিব যে আমাৰ that means we
তাৰপিছত আমি দিলো should, তাৰপিছত দি দিলো have, we should have a dictionary. আমি সিম্পল ভাবে সেন্টেন্স বিলাক গঠন কৰিব পাৰো ন সো we should have a dictionary. আমাৰ এটা অভিধান থকা উচিত। আশা কৰিছো বন্ধুসকল নিশ্চয় বুজিব পাৰিছে এই চাৰিটা ষ্ট্ৰাকচাৰে দি আমি বহুত সেন্টেন্স নিজে নিজে প্ৰেক্টিস কৰিব পাৰো জাস্ট আমি বুজি পাব লাগে। সো আজিলৈ ভিডিওটো ইয়াতে সামৰিছো। যদি ভিডিওটো চাই অলপ হলে কিবা উপকৃত হ'ব পাৰিলে লাইক কমেন্ট শ্বেয়াৰ কৰিব। থ্যাঙ্কস ফৰ ওয়াচিং।